কেতিয়াবা এই সৰুকালৰ সোণালী দিনবোৰলৈ বৰকৈ মনত পৰে। সেই যে আমি পঢ়ি অহা সৰু সৰু ভাল লগা কবিতাবোৰ, খোল লগাই নাপিত ককাই ঘূৰাই ভমৰা জাৰি, খিলখিলকৈ হাঁহি থাকে খোলাই দাঁত পাৰি। ৰ'দত বহি ৰহিমলাই যঁতৰত কাটে সূতা, কুঁৱাৰ পাৰত তামোল গছত সাঁচে বগাই লোটা। আৰু যে সেই সিংহ আৰু নিগনিৰ সাধু কথাটো সৰুৱে ডাঙৰক সহায় কৰিব পাৰে। সঁচাকৈ সেই সোণালী দিনবোৰে বৰকৈ আমনি কৰে। আইৰ আচলত লুকুৱা, ককা দেউতাৰ লাখুটিডাল মনে মনে ক'ব নোৱাৰাকৈ লুকাই থোৱা, গধূলি হ'লে আইতাৰ কোলাত বহি আকাশত ধৰা কণা। আৰু যে সেই সৰু সৰু দুষ্টামিবোৰ, স্কুলত যাবৰ সময়ত পেটৰ বিষ উঠা, পইচা নিদিলে স্কুললৈ নোযোৱা, আৰু কেতিয়াবা আধা বাটৰ পৰা ঘূৰি আহি মাক মৰমেৰে কোৱা, মা আজি স্কুল বন্ধ। এনেকুৱা অনুভৱ হয় যেন জীৱনৰ সুখবোৰ তেতিয়া উপভোগ কৰিছিলোঁ। এতিয়া সেই দিনবোৰ সোঁৱৰিলে দুচকুৱে সেমেকি উঠে। আকৌ ঘূৰাই পাব মন যায় সেই সোণালী দিনবোৰ। আকৌ এবাৰ আইৰ আচলত লুকাব মন যায়। আকৌ আইতাৰ কোলাত বহি হাকি দিব মন যায় দুগালত দুটি মৰমৰ চুমা।